ইয়াৰ বিভীষিকাত ত্ৰস্তমান ৰাজ্য প্ৰতি মুহূৰ্তত ৰাজ্যত বৃদ্ধি আক্ৰান্ত মৃতকৰ সংখ্যা কোভিডৰ ভয়াবহ সংক্ৰমণত বিধ্বস্ত ৰাজ্য কৰোনাৰ দ্বিতীয় ঢৌৰ সংক্ৰমণে ভয়াবহ পৰিস্থিতিৰ সৃষ্টি কৰিছে সমগ্ৰ ৰাজ্যত ত্বৰিত গতিত বৃদ্ধি পাইছে আক্ৰান্ত মৃতকৰ সংখ্যা বিগত চৌব্বিশ ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ প্ৰাণ গ'ল ছাব্বিশগৰাকী লোকৰ চৌব্বিশ ঘণ্টাত কৰোনাত আক্ৰান্তৰ সংখ্যা তিনি হাজাৰ এশ সাতানব্বৈগৰাকী কৰোনা পজিটিভিটি হাৰ চাৰি দশমিক চাৰি তিনি শতাংশ কৰোনাৰ দ্ৰুত সংক্ৰমণে আতংকৰ সৃষ্টি কৰিছে মৃত্যু হৈছে ইজনৰ পিছত সিজন লোকৰ শনিবাৰে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হয় জনপ্ৰিয় কণ্ঠশিল্পী পাৰবীন পুৰীৰ পাৰবীন পুৰীৰ মৃত্যুত অনুৰাগীৰ মাজত শোকৰ ছা সমান্তৰালকৈ এটাৰ পিছত আন এটা মৃত্যুৰ খবৰে কন্দুৱাইছে ৰাজ্যবাসীক দিল্লীত মৃত্যু সাংবাদিক অনিৰ্বাণ বৰাৰ ইকনমিক টাইমছত কৰ্মৰত আছিল অনিৰ্বাণ বৰা শুকুৰবাৰৰ দিনটোত কৰোনাত প্ৰাণ হেৰুৱাইছিলে সংগীত পৰিচালক ডক্টৰ বিজয় লক্ষ্মী দাসে দিল্লীত মৃত্যু সাংবাদিক কল্যাণ বৰুৱাৰ ৰাজ্যত শনিবাৰৰ দিনটোতো অব্যাহত আছে কৰোনাৰ ভয়াৱহ আতংক শনিবাৰৰ দিনটোত কৰোনাত আক্ৰান্ত হৈ বকুত মৃত্যু হৈছে এজন যুৱকৰ মৃত যুৱকজন বাটাকোচেৰ লাচিত ৰাভা যোৰহাটতো কৰোনাৰ ভয়াৱহ পৰিস্থিতি একেদিনাই কৰোনাত আক্ৰান্ত হৈ যোৰহাটত মৃত্যু হৈছে চাৰিগৰাকী লোকৰ নাজিৰাত মৃত্যু আন এজনৰ মৃত লোকগৰাকী আলহাজ কুদ্দুছি ৰহমান সমান্তৰালকৈ বিগত চৌব্বিশ ঘণ্টাত কৰোনাৰ আক্ৰান্তৰ শীৰ্ষত কামৰূপ মহানগৰ জিলা চৌব্বিশ ঘণ্টাত আক্ৰান্তৰ সংখ্যা এহেজাৰ চৌৰাশীজন ডিব্ৰুগড়ত আক্ৰান্তৰ সংখ্যা দুশ পঞ্চল্লিছগৰাকী কামৰূপ গ্ৰাম্যত এশ তেত্ৰিশগৰাকী তিনিচুকীয়াত এশ তিনিগৰাকী দৰঙত এশ বিশ বঙাইগাঁৱত ছয়ষষ্ঠিগৰাকী আক্ৰান্ত কভিডৰ ভয়াৱহ সংক্ৰমণৰ দিশে মৰাণ এখন ৰেষ্টুৰেণ্টৰ কৰ্মচাৰী এগৰাকীৰ দেহত কৰোনা পজিটিভ প্ৰশাসনে বন্ধ কৰিলে ৰেষ্টুৰেণ্টখন নুনমাটি আৰক্ষী থানাত আসামীৰ দেহতো কৰোনাৰ অৱস্থিতি নিউজ ডেস্ক ৰিপৰ্ট ঈশান নিউজ।